Well, hello guys, this is your Nico Bhai and welcome to my YouTube channel Nico Vlogs. Ahi golu ulai daily jeneke ulai hu mane 3 din jeneke ulai jilu video banabo karone same teneke ulai isu ajio sa aji ki dekha pao footbridge or grand opening hoi gol niki ba full sul loga ekdom pura khojai dise আগফালৰ মেডগাৰ্ডত কিবা এটা ফাঁচি গৈছিলে তাৰৰ পৰা এনেকুৱা চাউণ্ড ওলাইছে ন মই ভাবিলোঁ পুলিচৰ গাড়ী ক'ৰ পৰা আহিল কাৰণ ব্ৰিজৰ ওপৰত কোনো নাছিলে মই ইমান স্পীডত আছোঁ ইমান সোনকালে পিছফালে গাড়ী কেনেকৈ আহি যাব লুকিং গ্লাছত চালোঁ একো নাই সন্মুখতো পুলিচৰ গাড়ী নাই যেতিয়া ইউটাৰ্ণ ল'লোঁ ন তেতিয়া গম পালোঁ যে মোৰ মেডগাৰ্ডত কিবা এটা ফাঁচি আছে হেণ্ডেলটো ঘূৰাই কেনে যেতিয়া মেডগাৰ্ডত লাত মাৰি দিলোঁ ওলাই পৰি গ'ল চাউণ্ড নোহোৱা হৈ গ'ল আল্টিমেট শেষ মেডগাৰ্ড বৰবাদ কি বা লাগিছিল এটা গম নাপাও চাওক না মেডগাৰ্ড কেনেকুৱা হৈ গৈছে ইয়া মেডগাৰ্ড গলি গৈছে টায়াৰৰ বহুতখিনি গুচি গ'ল মেডগাৰ্ডৰ কাৰণে হ'ব একো নাই কি কৰা যাব আৰু চেঞ্জ কৰিব লাগিব এতিয়া বৰ্তমান আছোঁ ৰিপজ মানে লাচিত নগৰ দেউৰা কলেজৰ কাষৰ ৰিপজত জামিল ভাই আহি আছে মইতো ঘৰত একো খোৱা নাই পানী খাইছোঁ পানী খাই ওলাই আহিছোঁ মানে কি ক'ম আৰু এইকেইদিন ন টোপনি বহুত ক্ষতি হৈছে তথাপিও কি কৰিম যিমান কষ্ট কৰিব পাৰোঁ কৰি আছোঁ আপোনালোকৰ কাৰণে ভিডিও চাওক লাইক মাৰক ডিছলাইক মাৰক আপোনাৰ কথা কিন্তু কিবা এটা কৰিব আহিছে যদি কিবা এটা কৰি কিনে যাব লাগিব এনেই নাযাব এনে গ'লে বহুত বেয়া লাগিব ইফালে আছে গৰম গৰম কফি ইফালে আছে ছেণ্ডউইচ আৰু ইফালে আছে এই কিবা এটা হয় কি নাম এইবিলাক প্ৰনাউন্স নহয় মুখত এনে ততলা হৈ গৈছোঁ ইমান আৰু কৈ থাকিব নোৱাৰোঁ আৰু খোৱা বস্তু বেছি চাবধান লাগে লোপ লাগিব কেমেৰা বন্ধ কৰোঁ খাই লওঁ তাৰপিছত আহি আছোঁ আকৌ মটৰ লগত নেকি চলো অ'কে গাইজ জামিল ভাই আহি গ'ল জামিল ভাইৰ লগৰ এজনো আহিছে ক'ৰবাত যোৱাৰ প্লেন কৰিছোঁ কিন্তু তাৰ আগতে মটক ৰেচ যাব লাগিব মটক ৰেচ গৈ কেনে মেডগাৰ্ডখন যে গলি গৈছে এইখিনি ঠিক কৰাব লাগিব আজি মোৰ লগত কিবা হৈ আছে গম নাপাওঁ অকণমান আগত ক'লোঁ যে মটক ৰেচ গৈ আছোঁ ঠিক কৰিবৰ কাৰণে এতিয়ালৈকে মটক ৰেচ আহিয়ে পোৱা নাই তাৰ আগতে ফগ লাইট ওলাই গ'ল সেইটো চাওক লগাল লগাল টাইমেই নাই ৰখিবৰ কাৰণে সিহঁতৰ কাৰণে যে আমি ইমান সময় ৰখিলোঁ ইফালে যে গোটেই ৰাস্তাই খালি অকণমান চাইড দি নিদিয়ে এটা কাম বাঢ়িল তালত আৰু এটা কাম বাঢ়ি গ'ল ফগলাইট ওলাই গৈছে বাইক ঠিক কৰিব দি কেনে আহি গ'লোঁ চাহ খাব মানে কি কৰিম আৰু টাইম পাছ কৰিব লাগিব ন গৰম গৰম চাহ ঠাণ্ডা দিনত চাহ খাই ভাল লাগে হয়নে নাই ভাই একদম মজা আৰু আজি কাৰ মুখ চাইছিলোঁ ন মোৰ ডাউট হৈ গৈছে ফাৰ্ষ্টতে মেডগাৰ্ড হৈ গ'ল দাগি তাৰপিছত আহি থাকোঁতে গেৰেজত আহি আছোঁ ফগলাইট খুলি গ'ল আৰু এজন ভাই আছে লগত নামটো কৈ দিয়া দেৱাশিষ ঠাকুৰী হাই মোৰ বেষ্ট ফ্ৰেণ্ড বেষ্ট ফ্ৰেণ্ড তো যি নহওক চাহ খাওঁ আপুনি খাব নেকি এই চাহ খাব নালাগে কেমেৰাত কেনেকৈ খাব হয়নে নাই হ'ব কেতিয়াবা একেলগত বহি কেনে খাওঁ আপোনালোকৰ চাহ টেনশ্যন ল'ব নালাগে অ' ৰবি কিমান টাইম লাগিব আৰু নাই আৰু 10 মিনিট 10 মিনিট বাপৰে বাপ খাতৰা যোগাৰ কৰিছা চাওক নাই চাওক না মই কৈ আছিলোঁ নতুন লগাওঁ নেকি কয় কি নতুন লগাব নালাগে পইচা কিয় খৰচ কৰি আছা অ' ভাই কিমান টকা বাছিল বাছিল 500 টকামান ধৰ বেছি বাছিল 800 টকামানটো বাছিলে হয় নেকি এতিয়া তোমাক কেইটকা দিব লাগিব ফ্ৰী মোৰ বাইকতো কাম চলি আছে তাৰ পাছতে জামিল ভাই ক'লে কি ভাই মোৰ বাইকৰ ইঞ্জিন অইল চেঞ্জ কৰাব লাগে তো সেইটো কাৰণত জামিল ভাই মোক সুধিলে কি ভাল হ'ব আগত বোলে ইয়ামাহা বুলি ভৰাই আছিলে ন এতিয়া মই ক'লোঁ মটুলৰ 7100 40 10W40 এইটো মোবাইল মানে বেছি ভাল পাৰফৰ্মেঞ্চ কৰে মানে 20W50 চলি যায় লং ড্ৰাইভৰ কাৰণে কিন্তু 10W40 ৰেচিঙৰ কাৰণে বেছি ভাল আৰু বাইকৰ যেতিয়া ইঞ্জিন অইল চেঞ্জ কৰে ন তেতিয়া এই বস্তুটো চেঞ্জ কৰিব নাপাৰিব এইটো কি হয় গম পাই নে নাই এইটো হ'ল মোবিল ফিল্টাৰ এইটো যদি চেঞ্জ নকৰে ন তেতিয়াহ'লে মোবিল চেঞ্জ কৰি একো লাভ নাই আকৌ লেতেৰা হৈ যাব ইয়াতে লগ পাই লওঁ দুজন ছাত্ৰ ভাই নামকেইটা কৈ দিয়া আশিক আহমেদ আশিক আহমেদ আৰু তোমাৰ ইলিয়াছ জামান মোৰ বোলে চব ভিডিঅ' চাইছে মিছন 3000 মজা লাগিছে বোলে চাই তাকে কৈ আছে থেংক ইউ থেংক ইউ এনেকৈ ছাপৰ্ট কৰি থাকা আৰু আপোনালোকেও ছাপৰ্ট কৰি থাকক আৰু মোৰ কাৰণে কিবা ক'বা নেকি কৈ দিয়া
সানিজ ডুবু ডুবু হয়ে গেল। ইয়াতে বহি কেনে মুন্না আর মানে কিবা কিবি কথা পাতি আছিল, মানে আলোচনা করে আসলো কত ফুরিব যাম কত ফুরিব যাম এনেকা বহুত কিবা কিবি কথা। তার মাজত একটা কাণ্ড হয়ে গেছে, আল্টিমেট কাণ্ড, আপনাদের ভিডিও ফুটেজ চাই লোক, তারপর মো কয়ে আছো। এখন ডিও আগফালে মার্গাট নাই, রেড কালার টি শার্ট পিন্ধি আসলে স্কুটি এখনের ওসর রখি আছে, থাকি থাকি স্কুটি হেলমেটও থাকে দিয়ে আসি, লড়াজনে হেলমেটটু লইছে সন্মুখত থাকে আর পলালে, কেউ করবলে বিলাক বেয়া কথা, বেয়া কথা। একটা হেলমেট কিমান নু লয়, আর যদি হেলমেট চুর করেছে ন, হায়েস্ট টু হায়েস্ট 2000 টাকার দাম হবো, সেই হেলমেট চুর করে কেউ চুরর নাম তো লওয়া। যদি তুমি ভিডিওটা চাই আসা ন ভাই, মটগ্রেজর সন্মুখের পর লইছা তো মটগ্রেজর আহি দি থাকে যাবা, কোনো ধরনের টেনশন লোক নালে। মই ভিডিওত নকলো হয় এইবিলাক কথা মই দেখাব নিবিচার, এইবিলাক তথাপি মানে বেয়া লাগিছে। যিজন মানুষের হেলমেট তুমি লৈ গৈছা, মানুষজনে বহুত সময় ইয়াতে রখি আছিল, মোক কলে কথাবিলাক, ইমার্জেন্সি কাম থাকে তো কামত যাব লাগে, নতুন হেলমেট কিনিছে, হেলমেট কিনি কে নিজের কামত গৈছে। সো এইটাই মোৰ ফালৰ পৰা তোমাক এটা রিকুয়েস্ট কৰিছো, যদি তুমি ভিডিওটো চাই আছা তেতিয়া দি থৈ যাবা, আৰু আপোনালোকক মই এটা অনুৰোধ জনালো, যদি আপোনালোকে চিনি পায় ঘৰৰ আশে পাশে থাকে তেতিয়াহ'লে মোক কমেন্ট ছেকশ্যনত কমেন্ট কৰি জনাই দিব, বা ল'ৰাজনক মানে আহি কেনে দি থৈ যাব দিব হেলমেটটো। হেলমেট চুৰ কৰে নেকি ভাই? মনত পৰিছে, যদি আপুনি হেলমেটটো বাইকত থৈ যাব খোজে লৈ যাব নিবিচাৰে, কষ্ট পা হাতত লৈ থাকিব, এনেকৈ এটা লক কিনি ল'ব, বিন্দাস হেলমেট ক'ৰবাত লগাই থৈ তালা মাৰি থৈ গ'লে হ'ল আৰু ছেফ থাকিব। অহ এক্সিডেণ্ট চোন, ইয়া ভে হেণ্ডেল উল্টা হৈ গৈছে ভাই। অকে গাইজ, তারপরে গলো জামিল ভাইয়ের রুমত, গৈ কেনে কথা বতরা পাতিলো, তারপর এটা কৈছিল বিরিয়ানি খাবার কারণে ফুটভিলার ওসর আই থাকতে রাস্তা হঠাৎ দেখা বললো এক্সিডেন্ট। অলপ ছালীকিটা কি কৈছিল? তারপর কি কইসা? আপনার ফ্রেন্ড হেটু না কইসা? পোয়ালিকিটা যে দেখা পালে ন, তামাম কুচুতিয়া হয়। তো এইটাই আজি ভিডিওটো আর বেশি দীঘলীয়া নকরো, ইয়াতে শেষ করো, ভাল লাগিলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিব, আর কাহত থাকা বেলে হব একবার নাপারিব। চলো আকৌ বেলেগ ভিডিঅ'ত লগ পাম, বাই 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 বাই।